আজি বনাব লৈছোঁ মই এগ হাক্কা নুডলছ আৰু কেনেকৈ বনাওঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। নুডলছখিনি ফাৰ্ষ্টে মই গৰম পানীত অকণমান বইল কৰি লৈ আৰু সেইখিনি অকণমান ঠাণ্ডা পানী দি পেলাই টুকি থৈছোঁ। আৰু এখন পেনত মই অলপ ৰিফাইন অইল দি তাতে অকণমান অলপ পিঁয়াজ ব্ৰাউন হোৱালৈকে ভাজি তাতে মিহিকৈ কাটি লোৱা বন্ধাকবিখিনি দিছোঁ। এইখিনি অকণমান লৰাই লৈছোঁ আৰু লগত দিছোঁ কাটি লোৱা ৰুকি লোৱা গাজৰখিনি আৰু বিলাহীখিনি। আপোনালোকৰ লগত যি যি ভেজিটেবল থাকে আপোনালোকে ইউজ কৰিব পাৰিব। মোৰ লগত আজি ইমানখিনিয়ে আছিলে, চ' মই ইমানখিনিকে ব্যৱহাৰ কৰিলোঁ। আৰু এইখিনি বহুত বেছি ভাজিব নালাগে, অলপমান ছটে কৰিলেই হৈ যাব। আৰু ইয়াত দেখিছে মোৰ এইখিনি প্ৰায় ভাজা হৈ গৈছে। ইয়াতে এড কৰিছোঁ এতিয়া মই হাক্কা নুডলছখিনি, যিখিনি নুডলছ মই বইল কৰি টুকি পেলাই থৈ দিছিলোঁ সেইখিনি ইয়াতে এড কৰি দিছোঁ। মোৰ নুডলছখিনি অৱশ্যে মানে লম্বা হৈ নাথাকিলে, ভাঙি গ'ল। অকণমান বইলটো মোৰ বেছি হ'ল। আৰু লগত দিছোঁ অকণমান জিৰা গুড়ি আৰু টমেটো চচ আৰু মোৰ চয়া চচ দিব লাগিছিল, কিন্তু মোৰ লগত যিহেতুকে চয়া চচ নাছিলে মই টমেটো কেটচাপে ইউজ কৰিছোঁ। আৰু লগত দিছোঁ 4 to 5 ড্ৰপছ মানে হাফ চামুচমান ভিনেগাৰ এড কৰিছোঁ। কৰি এই গোটেইখিনি মই ভালদৰে মিলাই ল'ম। আৰু অলপমান দিছোঁ মই জিৰা গুড়ি, আৰু বাকী মই তেনেকুৱা বেলেগ একো মছলা ব্যৱহাৰ কৰা নাইকিয়া। আৰু এইখিনি গোটেইখিনি মিহলি কৰি ল'লোঁ। আৰু যিহেতুকে মই এগ নুডলছ বনাম, সেইকাৰণে আনফালে এখন পেনত মই অকণমান মাষ্টাৰ্ড অইল দি 2টা এগ দি অকণমান নিমখ আৰু অকণমান হালধি দি পেলাই এইখিনি গুড়াকৈ ভাজি লৈছোঁ। আৰু এতিয়া সেই এগখিনি যিখিনি মই গুড়াকৈ ভাজি লৈছিলোঁ সেইখিনি এতিয়া ইয়াৰ ওপৰতে দি এনেদৰে ভিডিঅ'ত দেখুওৱাৰ দৰে এনেকৈ মই মিলাই ল'ম। আৰু এয়া মোৰ নুডলছ ৰেডি হৈ গ'ল। আৰু গৰমে গৰমে সকলোৱে খাবলৈ পূৰা ৰেডি হৈ গ'ল। আমিতো ৰেষ্টুৰেণ্টত খাই থাকোঁ, ৰেষ্টুৰেণ্টত খোৱাটো ইমান ভাল নহয়, এনেকৈ ঘৰতে হাইজেনিককৈ বনাই খোৱালে বেছি ভাল হয়। তেন্তে ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, বাই।